এবার চাও হক অসমৰ হদিয়া পৰা ধুবুৰীলৈ বিশেষ বিশেষ অঞ্চলৰ বিশেষ বিশেষ খবৰ আঞ্চলিক পাতৰি সাইবুৰৰ বিৰুদ্ধে 90 দিনৰ চাৰ্জশ্বীট দিয়া ব্যৰ্থ আৰক্ষী 24 আগষ্টৰ গ্ৰেপ্তাৰ কৰিছিল সাইবুৰ ৰহমানক মুখ্যমন্ত্ৰী তদাৰকী কোখে গ্ৰেপ্তাৰ কৰিছিল সাইবুৰক সাইবুৰক গ্ৰেপ্তাৰৰ আজি 90 দিন উকলি গ'ল আজি চাৰ্জশ্বীট নিদিয়া জামিন পাব পাৰে সাইবুৰে আয়তকৈ অধিক সম্পত্তিৰ গোচৰৰ গ্ৰেপ্তাৰ সাইবুৰ ধুবুৰীৰ প্ৰাক্তন এডিচি আছিল সাইবুৰ ৰহমান সাইবুৰৰ আছে 89টা ঠাইত সম্পত্তি 100 কোটিতকৈও অধিক আয় বহিৰ্ভূত সম্পত্তিৰ গৰাকী সাইবুৰ ৰহমান গুৱাহাটী বিশ্ববিদ্যালয়ত চিএম ভিজিলেন্সৰ অভিযান প্ৰশাসনিক ভৱনৰ ষ্ট্ৰং ৰুমত চলিছে অভিযান এ পি ডি চি এল পৰীক্ষা কেলেংকাৰী তদন্তৰ বাবে এই অভিযান পৰীক্ষাৰ অমাৰ আৰ চিট জব্দ কৰিব তদাৰকী কোষে নিলম্বিত ডি আই জি ৰোণাক আলী হাজৰিকাৰ বাসগৃহত পুনৰ চি এমৰ ভিজিলেন্স পাছ হেঙাৰবাৰী বাসগৃহত ৰাষ্ট্ৰীয় পি ডব্লিউ ডি আৰু চি এম ভিজিলেন্সৰ দল বাসগৃহত তন্নতন্নকৈ পৰীক্ষা আৰু ভিডিঅ'গ্ৰাফী কৰিলে দলটোৱে বাসকীয়ৰ ভূমি সম্পৰ্কীয় অভিযোগত এই বিশেষ অভিযান পূৰ্বৰ স্বত্বাধিকাৰী অনিল চন্দ্ৰ তালুকদাৰে আনিছিল অভিযোগ অভিযোগৰ ভিত্তিতে পুনেৰ চলিল আজি দিনটোৰ অভিযান চাংখাৰীৰ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মনসুখ মান্ডভিয়া এইমছৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰিলে কেন্দ্ৰৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ছমাহৰ ভিতৰত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ নিৰ্দেশ শীঘ্ৰেই এইমছৰ উপ সঞ্চালক নিযুক্তিৰ নিৰ্দেশ এইমছ মুকলিৰ বাবে নীতি নিৰ্দেশনা কেন্দ্ৰীয় মন্ত্ৰীৰ আই আই টিৰ জৰিয়তে নিৰ্মাণৰ গুণগত মান পৰীক্ষাৰ নিৰ্দেশ দিয়া হৈছে কেন্দ্ৰীয় মন্ত্ৰীৰ সৈতে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তও উপস্থিত আছিল জি এম চি এছৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সংবাদপেল আৰ্থন মেডিকেল কলেজ হাস্পতালৰ কিছু সংস্কাৰ সাধনৰ প্ৰয়োজন মুখ্যমন্ত্ৰীৰ আলোচনাৰ অন্তত অনা হৈছে কেইবাটাও সংস্কাৰ এম আৰ আই চি টি স্কেন এক্সৰে টেষ্ট পৰীক্ষা হৈছিল নিৰ্দিষ্ট সময় এতিয়া পুৱা 8 বজাৰ পৰা বিয়লি 3 বজালৈ পাব এই বিশেষ সুবিধা বিয়লি 4 বজাৰ পৰা নিশা 10 বজালৈ উপলব্ধ হ'ব এই বিশেষ সুবিধা অ' পি ডি ৰোগীৰ চুগীৰ ৰোগ চিনাক্তকৰণ একেদিনাই কৰাৰ চেষ্টা দিনে 150 জন লোকক চি টি স্কেন কৰাৰ সুবিধা প্ৰতিদিনে 1000 লোকক এক্সৰে কৰাও লক্ষ্য নিৰূপণ কৰা হৈছে আলফা স্বাধীনত যোগদান কৰিবলৈ যোৱা 3 যুৱকক আটক কৰা হৈছে নাগালেণ্ডৰ মন্দিৰাত আটক যুৱক 3গৰাকীক অসম ৰাইফলছে আটক কৰিছে যুৱক 3গৰাকীক ধৃত বিকাশ ডেকা অৰিন্দম বৰা আৰু হিমন্ত নেওগ তিৰুকে সঞ্জাই দিয়া হৈছে অসম আৰক্ষীক বিকাশৰ ঘৰ ওদালগুৰিৰ জলহা অঞ্চলত অৰিন্দমৰ ঘৰ যোৰহাটৰ এজাহাৰগুৰিত হিমন্তৰ ঘৰ তিনিচুকীয়াৰ শদিয়াত শিৱসাগৰত কোভিড আতংক লক্ষ্মীনাথ বেজপুৰৰ শিশু ভৱনত কোভিড আতংক প্ৰাথমিক বিদ্যালয়ৰ এগৰাকী শিক্ষয়িত্ৰীৰ কোভিড পজিটিভ কোভিড আক্ৰান্ত শিক্ষয়িত্ৰী ইভা গগৈ বিদ্যালয়খনত আছে 450গৰাকী ছাত্ৰ ছাত্ৰী দীঘলী পুখুৰী পাৰত ভয়ংকৰ পথ দুৰ্ঘটনা চাইকেল আৰোহীক খুন্দিয়ালে বাইক আৰোহীয়ে বাইকখনত আছিল এজন যুৱক এগৰাকী যুৱতী চাইকেল আৰোহীজন আৰু পুৰোহিত চি চি টিভিত বন্দী সমগ্ৰ দৃশ্য দুৰ্ঘটনা সংঘটিত কৰি পলায়ন বাইক আৰোহী গোলাঘাটৰ ঢেকীয়াজুলিত শোকাবহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত পতিত হয় বিবাহ যাত্ৰীৰ বাহন গছত খুন্দিয়াই দুৰ্ঘটনাগ্ৰস্ত ইন'ভা বাহন দুৰ্ঘটনাত থিতাতে নিহত দুজন কৈলোক নিহত লোক দুজনৰ নাম বিপুল শৰ্মা আৰু মহেন্দ্ৰ কলিতা শিৱসাগৰৰ পৰা গোলাঘাটলৈ আহি আছিল বাহনখন জাজিৰ কইনাধৰৰ ওপৰা উভতাৰ পথৰ এই বিশেষ দুৰ্ঘটনা যোৰহাটৰ আনন্দনগৰত বিধ্বংসী অগ্নিকাণ্ড চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত সংঘটিত অগ্নিকাণ্ড ৰামজী চাহু নামৰ লোকজনৰ ভাড়াঘৰত জুইৰ সূত্ৰপাত গাঁওখনৰ 25টাতকৈ অধিক পৰিয়ালৰ ঘৰলৈ সম্প্ৰসাৰিত জুই অগ্নিকাণ্ডত ভস্মীভূত 15 লক্ষাধিক টকাৰ সম্পত্তি 5খন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰে জুই নিৰ্বাপন কৰা হ'ল লামডিঙত বন বিষয়াসহ এজন বনকৰ্মীক গ্ৰেপ্তাৰ কৰা হৈছে 9 কোটিৰ বন বিষয়া হবিবুৰ ৰহমানক কালাম নামৰ বনকৰ্মীজনকো গ্ৰেপ্তাৰ নিশা হোজাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুয়োকে ভূ মাফিয়াৰে জড়িত থকাৰ অভিযোগত দুয়োকে গ্ৰেপ্তাৰ কৰা হৈছে লামডিং বনাঞ্চলত ভূ মাফিয়াই সংস্থাপিত কৰিছিল দখলকাৰীক শীঘ্ৰে গ্ৰেপ্তাৰৰ সম্ভাৱনা 2 বন বিষয়া বৰ্তমানলৈকে 10জন লোকক কৰা হৈছে গ্ৰেপ্তাৰ পুনৰ গুৰু শিষ্যৰ পবিত্ৰ সম্পৰ্কত কালিমা ইংৰাজী বিভাগৰ প্ৰবক্তাৰ বিৰুদ্ধে ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ প্ৰবক্তা আফাদুজ্জি ৰহমানৰ বিৰুদ্ধে প্ৰতিবাদ ছাত্ৰীক অশ্লীল বাৰ্তা প্ৰেৰণৰ অভিযোগ প্ৰবক্তাৰ বিৰুদ্ধে ছাত্ৰীক এদিনৰ বাবে ফুৰাবলৈ লৈ যোৱাৰ প্ৰস্তাৱ বোকাখাতৰ চন্দ্ৰনাথ বৰুৱা কলেজত এই ঘটনা
পুনৰ উত্তপ্ত অসম মিজোৰাম সীমান্ত অসমৰ ভূমিত পথ নিৰ্মাণৰ চেষ্টা মিজোৰামৰ সীমান্তৰ বাংলা ভাষা ছাতেছেৰাত পথ নিৰ্মাণৰ চেষ্টা বৰ্তমানো সীমান্তত চেপা উত্তেজনাই বিৰাজ কৰিছে বৰাকত দুৰ্বৃত্তৰ নিন্দনীয় কাৰ্য কাছাৰ বৰাইল পাহাৰৰ ভিতৰত থকা প্ৰায় 150 বছৰ পুৰণি শিৱ মন্দিৰত থকা এজোপা বটগছকতাৰ লগতে মন্দিৰৰ শিৱলিংগ ভাঙি পেলালে দুৰ্বৃত্তই বিগত বহু বছৰৰ পৰা কাছাৰ জিলাৰ বিয়াহা এলেকাৰ মণিপুৰ সম্প্ৰদায় লোকসকলে এই মন্দিৰত পূজা কৰি আহিছিল যোৱা বুধবাৰে মণিপুৰ সম্প্ৰদায় লোকে মন্দিৰটোত পূজা দিবলৈ যাওঁতে দুৰ্বৃত্তই বাধা দিয়াৰ লগতে মন্দিৰৰ পৰা খেদি পঠিয়াই লোকসকলক নগাঁও কঠিয়াতলীৰ কন্দলিত বন্য হস্তীৰ উপত্ৰ নিশা হলেই গাঁৱৰ ভিতৰত প্ৰৱেশ কৰে হাতীৰ জাকে হাতীৰ বাবে বিনিত্ত ৰজনী যাপন গাঁওবাসী পথাৰৰ ধান খাই তহিলং বন্য হস্তী জাকত হাতী খেলিবলৈ টঙিঘৰত নিশা যাপন কৰিলে কৃষকে নগাঁও কাৰ্বি আংলং সীমান্তত বন্য হস্তীৰ বাবে খেতি বিধ্বস্ত প্ৰায় 200 বিঘাৰ ধাননি খালে হাতীৰ জাকটোৱে বনৰীয়া হাতীৰ বাবেই কৰা হৈছিল এই ধানৰ খেতি হাতীৰ উপদ্ৰৱৰ পৰা ৰক্ষা পাবলৈ এই বিশেষ পদক্ষেপ গুৱাহাটীৰ প্ৰদীপ কুমাৰ ভূঞাৰ পৃষ্ঠপোষকতাত এই খেতি ভূঞাক সহযোগ কৰিছে হাতীবন্ধু নামৰ সংগঠনটোৱে ছাপানালাৰ দুৰু বৰায়ো সহযোগ কৰিছে এই বিশেষ প্ৰয়াসত